Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma. Apnaluk sokoloke punorbar swagatam janaisu mor YouTube channel tuloi. Aji mo apnalokor honmukhot eta notun video lo uposthit hoisu aru ajir video tu mo apnaloke eta share korim. Cut off list kon Assam Direct Recruitment 2022 grade 3 jehetu already result declare korile for paper 3, paper 4 and paper 5. মানে পেপার 3 আছিল HSSLC আৰু HSSLC সায়েন্স তাৰ পিছত পেপাৰ 4 আছিল বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ আৰু বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী সায়েন্স আৰু বেচেলৰ ডিগ্ৰী উইথ শর্ট হ্যান্ড আৰু পেপাৰ 5 আছিল ড্ৰাইভাৰ ঠিক আছে তো এইখিনি কাট অফখন দিয়া আছে ইয়াতে আপোনালোকে স্ক্ৰিনত দেখিছে হয়তো তো গুটে কাট অফ লিষ্টখন সেভাৰ ওয়েবসাইটত পাই যাব জেনেৰেলৰ HSSLC কাট অফ 123 HSSLC সায়েন্সত 118.50 বেচেলৰ ডিগ্ৰীত 147 বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ 126 বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী সায়েন্স 112 বেচেলৰ ডিগ্ৰী উইথ শর্ট হ্যান্ড 120.75 আৰু ড্ৰাইভাৰৰ কাৰণে 103.50 তো তেনেকে গোটেইখিনি কাট অফ লিষ্ট দিয়া আছে তো আপোনালোকে স্ক্ৰিনত দেখিছে আৰু আপোনালোকে নিজেও এখন ডাউনলোড কৰি ল'ব পাৰিব আৰু লগতে দেখিছে কাট অফ বহুত হাই গৈছে চাব গ'লে বেচেলৰ ডিগ্ৰীটো বহুতে হাই গৈছে আউট অফ 175 147 তো এৰাউণ্ড 85টামান কুৱেশ্যন কাৰেক্ট কৰিবলগীয়া হৈছে 84-85টামান কুৱেশ্যনছ কাৰেক্ট কৰিবলগীয়া হৈছে আউট অফ 100 কুৱেশ্যনছ কাৰণ পাৰ কুৱেশ্যন 1.75 কে আছিলে টোটেল 175 মাৰ্কছৰ পেপাৰ আছিলে বাকী বেচেলৰ ডিগ্ৰীত কম্পিউটাৰত অকণমান কাট অফ কমি আছে 126 আছে তাৰপিছত ওমেনৰ কাট অফো ঠিক তেনেদৰে অকণমান মেলতকৈ অকণমান কম কমকৈ আছে তাৰপিছত এছ চিৰ কাট অফ তেনেকৈ আছে তো গোটেইখিনি বস্তু আছে মই ভালকৈ ডিক্টেট নকৰোঁ আপোনালোকে ছেভাৰ ৱেবছাইটত পায়ে যাব ৰিজাল্টৰ পৰ্টেলৰ তলতে দিয়া আছে লিংকটো আৰু লগতে বাকী তেনেকৈ গোটেই কাট অফখিনি দিয়া আছে তো মই জাষ্ট আপোনালোকক এইখিনি বস্তু শ্বেয়াৰ কৰিবলৈ ভিডিঅ'টো বনালোঁ তো আপোনালোকে নিজে নিজে কাট অফৰ লিষ্টটো চাই ল'ব আৰু লগতে মোৰ স্ক্ৰীনতো আপোনালোকে দেখিছে হয়তো কাট অফৰ লিষ্টটো বাকী ইমানে আছিলে বাকী ফাৰ্ডাৰ যোনবিলাক ভিডিঅ'ছ আছে কম্পিউটাৰ স্কিল টেষ্ট আৰু ইণ্টাৰভিউ কাৰণে সেইখিনি ভিডিঅ'ছৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিছোঁ আপোনালোকে তাতে গৈ পেলাই সেইখিনি ভিডিঅ'ছ ভিউ কৰি চাব পাৰিব আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022 বুলি যোনটো প্লে'লিষ্ট ক্ৰিয়েট কৰি থোৱা আছে তো বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম